back to my channel SU-ANKAN the artistic mind. আমি আকৌ হেগলো এটা নতুন ভিডিও লৈ আজি আমি বেসিক শেপস এর উপর এটা টর্টয়েস ড্রয়িং করি কণমানি হতৰ কাৰণে বেসিক শেপস দি ড্রয়িং টু কৰিলে কণমানি হতৰ বাবে ইজি হয় হেতু কাৰণে মই বেসিক শেপস এর উপর হেতু ড্রয়িং কৰম আৰু কেনেকৈ ড্রয়িং টু কৰে আমি চাইলম এতিয়া আৰু মোৰ ভিডিওখিনি যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে লাইক কমেন্ট শেয়ার কৰি দিব আৰু নতুন নতুন ভিডিও পাবৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব থ্যাংক ইউ তো বলো আমি স্টার্ট করো আজি বেবি টর্টয়েস এটা বানাবৰ কাৰণে বেবি টর্টয়েস বানাবৰ কাৰণে আমি এটা ফার্স্ট ওভেল দিলম ওভেলটো আমাৰ অলপ বেকাকে হ'ব আৰু এটো হ'ব ফিগাৰৰ কাৰণে এতিয়া ইয়াৰ ভিতৰতে আমি ড্ৰয়িংটো কৰিম অলপ বেকাকে ভিতৰলৈ ঘুমাই দিম এনেকৈ লম তো বঢ়াই দিলে বঢ়াই দিব পাৰে আকৌ ঘুমাই দিলে ঘুমাই দিব পাৰে হেতু একো কথা নহয় এটো মুখখন আহি যাব আৰু ডিঙিটোৰ কাৰণে আমি এনেকৈ আনিম এতিয়া আমি এই সাইজটো তেনেকৈ থাকিব ইয়াত আমি এটা চেঞ্জ কৰিম ইয়াত অলপ উখকে দি দিম অলপ ট্ৰায়াঙ্গুলাৰ শেপত তো দিব লাগিব আৰু ইয়াৰ লাইনছটো ৰব কৰি দিম এতিয়া তো মোহাৰি দিম তো মোহাৰাৰ পিছত লাইনছটো তেনেকৈ আমি উঠাই দিম আৰু এই লাইনটো যে দিছিলোঁ আমি এই লাইনটো ৰব কৰি দিম এতিয়া আমাৰ এইটো ফিগাৰ্ছটো হৈ গ'ল এতিয়া আমি ভৰি দুখন ড্ৰ কৰি লম তো বেছি জুঙা হৈ গ'ল অলপ ৰাউণ্ড শেপত আহিব দেই ইয়াত যে আমাৰ ওভেলটো বনাইছিলোঁ এই ওভেলটো আমি ৰব কৰি দিম